Hello friends, welcome back to our channel. আৰু আজি আমি বনাম এটা চাইনিজ বহুত পপুলাৰ ডিশ চিলি এগ আৰু একদম ৰেষ্টুৰেণ্ট ষ্টাইলত বনাম তো চাই থাকক ভিডিঅ'টো এণ্ডলৈকে। প্ৰথমতে লৈছো আমি মাজেদি ফালি থোৱা বইল কণী আৰু তাত দিম এতিয়া কৰ্ণফ্লাৱাৰ নহলে এখিনি ভাঙি যাব পাৰে সেইটো কাৰণে আৰু এখিনি আমি ভালকৈ এতিয়া সানি দিম। এয়া সব সানা হৈ গল। এতিয়া আমি এটা প্ৰিপেয়াৰ কৰিম সস যত আমি দিছো ইয়া টমেটো কেচাপ আৰু তাতে আমি দিম এতিয়া ডাৰ্ক সয়া সস আপুনি লাইটটো ইউজ কৰিব পাৰে আৰু এতিয়া আমি ইয়াত দিছো চিলি সস আমাৰ অকমান পনিয়া হয় আপোনালোকে গোটাটোৱে দিব বাৰু আৰু ইয়াত দিছো আমি জিৰা পাউডাৰ ধনিয়া পাউডাৰ আৰু ইয়াৰ ৰেড চিলি তেগি মিৰ্চটো দিছো আৰু এই তাৰ লগতে দিছো আমি কাশ্মীৰী লাল মিৰ্চ যোনটো কালাৰৰ কাৰণে থাকে আৰু এতিয়া এখিনি ভালকৈ আমি মিক্স কৰি দিম আৰু এনেকুৱা এটা বেটাৰ বনাই লম। এতিয়া আমি এটা হাই ফ্লেমত কেৰাহী পাতি দিছো আৰু হেতু দিম আমি গৰম হ'বলে। এয়া সব কেৰাহীটো গৰম হৈ গল। এতিয়া আমি ইয়াত দিম অকমান মিঠাতেল তাতে এতিয়া আমি আমাৰ বইল কৰা কণীখিনি নিকে ফ্ৰাই কৰি দিম সেইখিনি আমি কৰ্ণফ্লাৱাৰ লগাই থৈ দিছিলো এক ফালেদি গোল্ডেন হৈ যোৱাৰ পিছত আমি এইখিনি এতিয়া উল্টিয়াই দিম আৰু ইটো সাইড সিজিবলৈ দিম। এয়া সব উল্টিয়াই দিলো আৰু হেনেকে টাৰ্ন কৰি পিনে আমি এইখিনি গুটেখিনি সব সাইডে দিয়ে হ'বলৈ দিম। এয়া সব ইয়েলৰ লগত অকমান ব্ৰাউন হৈ গৈছে বহুত বেছি ব্ৰাউন হ'ব দিব নালাগিব অকমান ব্ৰাউন হ'ব লাগিব। আমাৰ কণীখিনি হৈ গল আৰু এতিয়া আমি এইখিনি এখন প্লেটত সাইডকে থৈ দিম আৰু অকমান মিঠাতেল দি পিনে আমি ইয়াত দিছো এতিয়া জিঞ্জাৰ সৰুকৈ কাটি থোৱা আৰু গাৰ্লিক এইখিনি সৰুকৈ কাটিব লাগিব কাৰণ এইখিনি যদি আমি পেষ্ট কৰি দিও ভালকৈ টেষ্ট নাহিব। এতিয়া আমি সৰুকৈ কাটি থোৱা পিয়াজখিনি দি দিলো আৰু এইখিনিতে আমি ভালকৈ ফ্ৰাই কৰি লম আৰু পিয়াজখিনি অকমান গোল্ডেন ব্ৰাউন হ'ব দিম। এয়া সব এতিয়া আমি দিম ষ্টেম অনিয়ন বা গ্ৰীণ অনিয়ন আপোনাৰ যদি নাই আপুনি এটো স্কিপ কৰিব পাৰে আৰু সেইখিনি এতিয়া ভালকৈ আমি ফ্ৰাই কৰি পিনে মিক্স কৰি লম। এইখিনি ভালকৈ হৈ গল আৰু এতিয়া আমি ইয়াত সেই বেটাৰটো দি দিম যোনটো আমি বহুতখিনি সস দি বনাইছিলো আৰু এই সসটোৱে ইয়াৰ মেইন টেষ্টটো আনিব। এইখিনি এতিয়া ভালকৈ মিক্স কৰি দিম আৰু তাত দিম এতিয়া আমি অকমান হালধি আৰু সোৱাদ অনুসৰি নিমখ আৰু সেইখিনিতে আমি ভালকৈ মিক্স কৰি দিম। এতিয়া আমি ইয়াত দিম ডাঙৰকৈ কাটি থোৱা বিলাহী কেপচিকাম আৰু পিয়াজ আৰু সেইকেইটা ডাঙৰকৈ কাটিব আৰু তাৰ লগতে আপোনালোকৰ ওচৰত যদি বেলেগ বেলেগ কালাৰৰ কেপচিকাম আছে সেইবোৰ আপোনালোকে দিব পাৰে মোৰ এতিয়া নাছিলে সেইটো কাৰণে আমি দিয়া নাই আৰু সেইখিনি ভালকৈ আমি এতিয়া ফ্ৰাই কৰিম আৰু সসটোৰ লগত মিক্স কৰি দিম। ফ্লেমটো আপোনালোকে মিডিয়ামত ৰাখিব আৰু তাৰপিছত ফ্ৰাই কৰিব। এতিয়া আমি এইখিনি ঢাকনি এখন দি ঢাকি দিম। এয়া সব মিডিয়াম টু হাই থৈ পিনি কৰিছোঁ আৰু এয়া সব 5 মিনিটমান হ'বলৈ দিয়াৰ পিছত আমি এয়া সব এইখিনি বনি গ'ল আৰু অট'মেটিকেলি পানী অকমান উঠি গৈছে আৰু তাৰ লগতে এমাউণ্টটো কম হৈ গৈছে আৰু এতিয়া আমি আমাৰ ইয়াত ফ্ৰাই কৰি থোৱা এগবোৰ দিম আৰু সেইবোৰ ভালকৈ এতিয়া আমি মিক্স কৰি ল'ম। অকমান দেৰি ফ্ৰাই কৰাৰ পিছত আমি ইয়াত দিম এতিয়া কৰ্ণফ্লাৱাৰৰ এটা স্লাৰি আমি পানী আৰু কৰ্ণফ্লাৱাৰ মিক্স কৰি পিনি দিছোঁ আৰু আপোনালোকে এক্সট্ৰাকৈ পানী দিলেও দিব পাৰে কিন্তু ইয়াত প্ৰায় কৰ্ণফ্লাৱাৰ স্লাৰিয়ে দিয়া হয় আপোনালোকৰ এমাউণ্টৰ মতে আৰু এয়া সব এয়া অলপমান হৈ গৈছে। এতিয়া আমি আৰু অকমান কৰ্ণফ্লাৱাৰ স্লাৰি দি দিছোঁ কাৰণ এইটো বহুত গোটা থাকে আৰু সেইটো কাৰণে এইখিনি দিব লাগিব। আমি জুইটো হাই ফ্লেমতে ৰাখিছোঁ আৰু এইখিনি ভালকৈ এতিয়া মিক্স কৰি পিনি ফ্ৰাই কৰি দিম আৰু 5 মিনিটমান এইখিনি ফ্ৰাই কৰা আৰু বনোৱাৰ পিছত এয়া সব এনেকুৱা হৈ গৈছে। এতিয়া আমি জুইটো নুমাই দিম তো তৈয়াৰ হৈ গ'ল আমাৰ ডিছটো আৰু একদম মজা লাগে খাবলৈ বহুত ইয়ামি হয়। এবাৰ ট্ৰাই কৰি চাব এণ্ড থেংকছ ফৰ ৱাচিং।